গোমাংসৰ ৰপ্তানিকাৰীৰ পৰা চান্দা ললাই বিজেপিয়ে। গো ৰক্ষাৰ শ্লোগান দিয়া বিজেপি চামিল হল গোভক্ষকৰ সৈতে। গোমাংস ৰপ্তানিকাৰী কোম্পানী আলানা গ্ৰুপৰ চান্দা বিজেপিলৈ। আয়কৰ বিভাগৰ তালাচীৰ পাছতেই ইলেক্ট'ৰেল বণ্ডৰে বিজেপিক চান্দা আলানা গ্ৰুপৰ। ইলেক্ট'ৰেল বণ্ডৰ বৰ্ধিত তথ্যই উন্মোচন কৰিছে বিজেপিৰ মুখাৰ আঁৰৰ মুখ। যি বিজেপিয়ে গো ৰক্ষাৰ কথা কয়, যি বিজেপিয়ে গৰুক মাতৃজ্ঞান কৰে, সেই বিজেপিয়ে গৰুৰ মাংস ৰপ্তানি কৰা কোম্পানীৰ পৰা লয় কোটি কোটি টকাৰ চান্দা। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বাতৰি অনুসৰি দেশৰ গোমাংস ৰপ্তানিকাৰী কোম্পানীৰ এটা অন্যতম হ'ল আলানা গ্ৰুপ। এই আলানা গ্ৰুপৰ অধীনত আছে 13টাকৈ কোম্পানী। বিশ্বৰ 83খন দেশলৈ মাংস ৰপ্তানি কৰা আলানা গ্ৰুপে ইয়াৰ অধীনস্থ কোম্পানীৰ নামত ক্ৰয় কৰিছিল ইলেক্ট'ৰেল বণ্ড। তথ্য অনুসৰি 2019 চনৰ 9 অক্টোবৰত 1 কোটি টকাৰ ইলেক্ট'ৰেল বণ্ড ক্ৰয় কৰিছিল আলানা গ্ৰুপে। আলানা চন্স প্ৰাইভেট লিমিটেডৰ নামত ক্ৰয় কৰা হৈছিল এই 1 কোটি টকাৰ বণ্ড। 2020 চনৰ জানুৱাৰী মাহত পুনৰ 1 কোটিৰ বণ্ড ক্ৰয় কৰে আলানা গ্ৰুপে। এইবাৰ ফ্ৰিগেৰিঅ' কনজাৰ্ভা আলানা কোম্পানীৰ নামত ক্ৰয় কৰা হয় এই 1 কোটি টকাৰ বণ্ড। আলানা গ্ৰুপৰ বণ্ডৰ পৰা বিজেপিয়ে 2019 চনৰ 19 অক্টোবৰত আৰু 2020 চনৰ 3 ফেব্ৰুৱাৰীত ধন লাভ কৰে। লক্ষণীয়ভাৱে বিজেপিয়ে ইলেক্ট'ৰেল বণ্ডৰ পৰা চান্দা সংগ্ৰহ কৰাৰ পূৰ্বে আলানা গ্ৰুপৰ বিৰুদ্ধে আয়কৰ বিভাগে চলাইছিল অভিযান। 2019 চনৰ জানুৱাৰী মাহত আয়কৰ বিভাগৰ মুম্বাই শাখাই তালাচী চলাইছিল আলানা গ্ৰুপৰ বিৰুদ্ধে। মাত্ৰ 2টা দিনতেই আলানা গ্ৰুপৰ 100ৰো অধিক স্থানত চলোৱা হৈছিল তালাচী। পুনৰ 2019 চনৰ এপ্ৰিল মাহত আয়কৰ বিভাগে অভিযোগ উত্থাপন কৰি কয় যে আলানা গ্ৰুপে প্ৰায় 2000 কোটি টকাৰ কৰ ফাঁকি দিছে। ইয়াৰ পাছতে 2019 চনৰ অক্টোবৰ মাহত ইলেক্ট'ৰেল বণ্ডৰ দ্বাৰা বিজেপিক চান্দা প্ৰদান কৰে কোম্পানীটোৱে। মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনৰ ঠিক আগে আগে এই চান্দা প্ৰদান কৰিছিল আলানাই। কেৱল এয়াই নহয়, আলানা গ্ৰুপে ইয়াৰ পূৰ্বেও বিজেপিক ধন প্ৰদান কৰি আহিছে। ফ্ৰিগৰিফিকো প্ৰাইভেট লিমিটেড, ফ্ৰিগেৰিঅ' কনভাৰ্না আলানা লিমিটেড আৰু ইণ্ডাগ্ৰুপ ফুডছ লিমিটেডৰ নামত বিজেপিক 2 কোটি 50 লাখ টকাৰ চান্দা দিছিল আলানা গ্ৰুপে। কেৱল এয়াই নহয়, মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিলৈও 50 লাখ টকাৰ অনুদান আগবঢ়াই মন্ত্ৰীৰ ধন্যবাদৰ পাত্ৰ হৈছিল আলানা গ্ৰুপ। 2019 চনৰ আগষ্ট মাহত আলানা চন্স প্ৰাইভেট লিমিটেডে 50 লাখ টকাৰ অনুদান আগবঢ়োৱাৰ বাবে ধন্যবাদসূচক পোষ্ট এতিয়াও টুইটাৰতে আছে উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাডেজৰ টুইটাৰ একাউণ্টত। এনে ঘটনাক্ৰমে বিৰোধীৰ অভিযোগক যে ন্যায্যতা প্ৰদান কৰিছে যে CBI, ED, IT আদিৰে দাবী ধমকি দি বিজেপিয়ে ইলেক্ট'ৰেল বণ্ডৰ পৰা সংগ্ৰহ কৰিলে হাজাৰ হাজাৰ কোটি টকা। News Desk Report, The Crosscurrent.